সকল স্বাগতম জানাইছো আপনার মোট ইউটিউব চ্যানেললে। এডিআরি লৈ পেলায় বা পুলিশের চাকরি লৈ বা এডুকেশন ডিপার্টমেন্টের লৈ বহুতখিনি কথা বতরা চলি আছে। কালি মাননীয় মুখ্যমন্ত্রী মহোদয় যেখানে কথা কৈছিলে আর তাক লৈ বহুতে ভিডিও দিছে বাৰু। মো দুটা নে তিনটা ভিডিও আছে, তাত গোটেইখিনি বস্তু ক্লেরিফাই করা আছে বা গোটেই কথাখিনি ক্লিয়ারকে কোৱা আছে। তৎসত্ত্বেও মই দুটামান কথা কবলৈ এইকাৰণে আহিছোঁ কাৰণ মই বহুতক দেখিছোঁ যে বহুত মানে ফটো আমি কিছুমান কৰি আছে পৰীক্ষাটো লৈ পেলায়। ইয়েছ, সেই বস্তুটো আপোনালোকে যিদৰে বস্তুটো ভাবিছে সেইটো মইও ভাবিছোঁ যে পৰীক্ষা কেতিয়াবাই মানে এডভাৰ্টাইজ দিলে, আপোনালোকৰ পৰীক্ষাৰ পেটাৰ্ণ তেতিয়া ক'লে বা আপোনালোকৰ এপ্লাই কৰি হৈ গ'ল, আজি পৰীক্ষালৈ ধৰি লওক এমাহ ডেৰমাহ দুমাহ আছে, এইটো সময়ত গোটেই হঠাতে যদি গোটেই পেটাৰ্ণটো সলনি কৰি দিয়ে সেইটো বাৰু এটা খেলি মেলি এটা সৃষ্টি হয়। আৰু সেই বস্তুটো ভাবিব লাগিছিলে। এতিয়া যেতিয়া যিটো কথা কৈছে যে APSC আৰ্হিত পৰীক্ষা পাতিব ফিলিমছ মেইনছ আৰু ইণ্টাৰভিউ মানে সৈতে, আৰু ইয়াৰ পূৰ্বতে ধৰি লওক আমি ক'ব পাৰোঁ যে মেইনছ আৰু ইণ্টাৰভিউ আছিলে, ফিলিমছ নাছিলে। দুটা ফেজত হৈছিলে, প্ৰথম আপোনালোকে পেপাৰ লিখিতখন যিখন MCQ আপোনালোকে দিব লাগে, তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ হয় বা স্কিল টেষ্ট কম্পিউটাৰত হয়, সেইটো তেনেকৈ হৈছিলে। কিন্তু এইবাৰ APSCৰ হিচাপত ধৰি লওক প্ৰথমতে এটা প্ৰিলিমছ হ'ব য'ত লাখ লাখ মানুহৰ পৰা বাছনি কৰি পেলাই যিখিনি থাকে তেওঁলোকক মেইনছৰ পৰীক্ষাত বহিবলৈ দিব আৰু তাৰপিছত ইণ্টাৰভিউ হ'ব। চ' দুইটা পৰীক্ষাই মোষ্ট প্ৰবেবলি MCQ হ'ব, কাৰণ ইমান এটা বৃহৎ সংখ্যক কেণ্ডিডেটৰ ধৰি লওক ইমানখিনি আৰু চব চেকটো কৰিব নোৱাৰে তেনেকৈ যদি লিখিত পৰীক্ষা হয় আৰু তেনেকুৱা ধৰণৰ বস্তু। চ' এই বস্তুটো লৈ পেলাই বহুতে বহুত হাঁহি উৰাই আছে, বাৰু মই এইটো কথালৈ পিছত আহি আছোঁ। চ' ইম্পৰ্টেণ্ট কথা কেইটামান আছে যে পৰীক্ষা কিদৰে হ'ব, কেনেদৰে হ'ব, স্কিল টেষ্ট গ্ৰেড 3 স্কিল টেষ্ট হ'বনে ভাইবা হ'ব, সেই গোটেইখিনি কথা আছে, সেইখিনি দিছোঁ আপোনালোকে চাই। চ' এইখন যিখন টেম্পলেট, এই টেম্পলেটখন আপোনালোকৰ আজি গভৰ্ণমেণ্টৰ ফালৰ পৰা ৰিলিজ কৰা হৈছিলে আৰু ইয়াতে লিখা আছে আপোনালোকৰ চাওক আপকামিং ৰিক্ৰুটমেণ্ট ড্ৰাইভ ফৰ ভেৰিয়াছ ছাৰ্ভিচেছ। কালি যিখন মিটিং হৈছিলে সেই মিটিংখনত কোৱা হৈছিলে আপোনালোকৰ পুলিচৰ পৰা লৈ আপোনালোকৰ ADRE লগতে আপোনালোকৰ শিক্ষা বিভাগৰ যিখিনি এলিমেণ্টেৰী আৰু ছেকেণ্ডেৰী এডুকেশ্যনৰ কথা কোৱা হৈছিলে গোটেইখিনি বস্তু ইয়াতে তেওঁলোকে ইনক্লুড কৰিছে। আৰু দুটামান আৰু বিশেষ কথা ইয়াতে কৈছে, মই পূৰ্বৰ যি দুই তিনিটা ভিডিঅ' আছিলে তাত আপোনালোকে ক্লিয়াৰ হ'বই, যদি তাত ভালকৈ চোৱা নাই পুনৰবাৰ কৈছোঁ, অসম পুলিচৰ 64 পষ্ট মানে যিখিনি পোষ্ট আছে সেইখিনিৰ কাৰণে ফিজিকেল টেষ্ট আপোনালোকৰ অক্টোবৰ 3 তাৰিখৰ পৰা আৰম্ভ হ'ব। ছাবজেক্টটো এটা কণ্ডিশ্যন কি, আপোনালোকৰ তেতিয়া বৰষুণ হ'ব নালাগিব আৰু লগতে গোটেই যিবিলাক ফিল্ডত তেওঁলোকৰ টেষ্ট হ'ব সেইখিনি মানে সঠিক অৱস্থাত থাকিব লাগিব। দ্বিতীয় কথা, ADRE গ্ৰেড 3 কাৰণে যিখিনি পোষ্ট আছিলে 7500তকৈ বেছি পোষ্ট আছিলে, তাৰ আপোনালোকৰ প্ৰিলিমছৰ চাওক ইয়াতে ক্লিয়াৰলি লিখি দিছে প্ৰিলিমছৰ পৰীক্ষা হ'ব ছেপ্টেম্বৰ 15, 22 আৰু 29, অৰ্থাৎ কালি যিটো কথা কোৱা হৈছিলে যে APSC আৰ্হিত পৰীক্ষা হ'ব, অৰ্থাৎ APSC আৰ্হি মানে হৈছে কি, প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ এই তিনিটা ফেজত পৰীক্ষা হ'ব। অ'কে, চ' বহুতে এইটো হাঁহি ফূৰ্তি কৰি উৰাই আছে, মই এইটো কথালৈ বাৰু পাছত আহি আছোঁ। প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ তিনিটা ফেজত পৰীক্ষা হ'ব। চ' প্ৰিলিমছৰ ডেট এইকেইটা, চ' গ্ৰেড 4ৰ ক্ষেত্ৰত 4500তকৈ ওপৰ পোষ্ট আছে য'ত আপোনালোকৰ অক্টোবৰ 20 তাৰিখ আৰু অক্টোবৰ 27 তাৰিখে আপোনালোকৰ প্ৰিলিমছ হ'ব। চ' ইয়াতে আপোনালোকৰ চাওক টিচাৰ যিসকল শিক্ষা বিভাগৰ লগত জড়িত টিচাৰসকলৰ মানে যি 13000তকৈ অধিক পদ আছে সেইখিনিৰ ক্ষেত্ৰত আপোনালোকৰ এলিমেণ্টেৰী আৰু ছেকেণ্ডেৰী এডুকেশ্যনৰ কাৰণে ছেপাৰেটকৈ ন'টিফিকেশ্যন আহিব। চ' এতিয়া ইম্পৰ্টেণ্ট কথা ইয়াতে যিটো বস্তু লিখিছে, অল দিজ ৰিক্ৰুটমেণ্ট ড্ৰাইভছ এণ্ড দেৰ এক্সামছ দেট ইজ প্ৰিলিমছ মেইনছ ভাইবা ভইচ স্কিল টেষ্ট ফিজিকেল টেষ্ট হুইচ এভাৰ এপ্লিকেবল টু বি কণ্ডাক্টেড উইদিন কনক্লুডেড উইদিন April 2025, অৰ্থাৎ যিমানখিনি পৰীক্ষা হ'ব সকলো পৰীক্ষাৰ যি কনক্লুজন হ'ব অৰ্থাৎ ৰিজাল্ট দি কেনে আপোনালোকৰ যি এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউট কৰা হ'ব সেইটো লেটেষ্ট বাই April 2025, আৰু সেইটো কালিও কৈছিলে যে বিহুৰ ভিতৰত সেইখিনি গোটেই শেষ কৰিব। চ' ইয়াতে ইম্পৰ্টেণ্ট কথা যে ADRE-ত যদি আপোনালোকে পৰীক্ষা দিছে ইয়াতে এটা কথা মনত ৰাখিব, যিখিনি আপোনালোকৰ নৰ্মেল হাই ছেকেণ্ডেৰী হওক বা আপোনালোকৰ হাই ছেকেণ্ডেৰী ছায়েন্সৰ লেভেলৰ হওক বা ধৰি লওক গ্ৰেড 4 পোষ্ট যিখিনি আছে বা আপোনালোকৰ গ্ৰেজুৱেশ্যন হওক তেনেকুৱা ধৰণৰ পোষ্টখিনিৰ ভাইবা হ'ব বা গ্ৰেড 4ৰ পোষ্টখিনিও ভাইবা হ'ব। কিন্তু ভাইবা হ'লেও যিখিনি পোষ্ট আপোনালোকৰ গ্ৰেজুৱেশ্যনত কম্পিউটাৰ আছিলে য'ত আপোনালোকৰ কম্পিউটাৰ লাগে তেনেধৰণৰ পোষ্টখিনি কিন্তু স্কিল টেষ্ট হ'ব, অৰ্থাৎ কম্পিউটাৰ আপোনালোকক টাইপ কৰিবলৈ দিব, কম্পিউটাৰৰ আপোনালোকৰ ছেপাৰেটকৈ পৰীক্ষা হ'ব, সেইটো মনত ৰাখিব। সেইটো ইয়াতে ক্লিয়াৰলি দি দিছে, স্কিল টেষ্ট বুলি দিয়ে দিছে সেইটো কাৰণে। অ'কে, চ' সেই বস্তুটো আপোনালোকে খেলি মেলি নকৰিব সেইটো কথা। আৰু মই দুটামান ইম্পৰ্টেণ্ট কথা ক'বলৈ যাওঁ, এই সময়টোত আপোনালোকে চাওক খালি নিজৰ প্ৰিপেৰেশ্যন কৰি থাকক, কোনে ক'ত কি দিছে সেইবিলাক আপোনালোকে ইমান মাথা মাৰি থকা প্ৰয়োজন নাই, আপোনালোকে যিদৰে প্ৰিপেৰেশ্যন কৰি আছিলে সেইদৰে আপোনালোকে প্ৰিপেৰেশ্যন কৰক। মই ফেচবুকতো দেখিছোঁ বা বহুত জেগাত দেখিছোঁ বহুতে লিখি আছে APSCক কৈছে আসাম পিয়ন ছাৰ্ভিচ কমিশ্যন বুলি, কোনোবা এটা মানে ছেল্ফ ক্লেইমড এডুকেটৰ এটাই মানে এনেকুৱা ধৰণৰ বস্তু কৈ আছে যে কৈছে আৰু কিবা কিবি মানে নিজৰ মতে মানে কি গ্ৰেড 3 গ্ৰেড 4 চাকৰিখিনি বেয়া, আজি ACS হ'লেহে ভাল, তেনেকুৱা ধৰণৰ কিছুমান বস্তু দেখাই আছে। সেইটো চব চাকৰিয়ে ভাল, যোনে যেনেকুৱা ধৰণৰ চাকৰি পাইছে সেই হিচাপে সকলোৱে কাম কৰিছে। আজি যদি চব যদি ACS হৈ যায়
তেন্তে অফিস সভা কেন চলাব, বাকি মানুষখিনি কোরপরা হব? সো সকলোরে যিখিনি কাম করেছে এজ এ এজুকেটর, নিজেই যদি মেলেবক যদি পড়াই আছে এনেকা ধরনের যদি একটা মাইন্ডসেট রাখি পেলায় যদি এনেকা ধরনের কাম করে মানে ডিসগাস্টিং মানে একবারে, সেই কথা মই কবলে আছো। এনেকা ধরনের যিখিনি মানুষ আছে এইখিনিক আপনি ফলো করব লাগে নালাগে সেটা আপনাদের নিজেই ভাবি, সেই কথা মই কবলে নাযাও। দ্বিতীয় কথা, কিছু এই যে বস্তু কে আছে যে এপিএসসির যদি পরীক্ষা দিব লাগে আমি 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 এপিএসসিয়ে দিমগে, হ্যাঁ এপিএসসি বস্তুয়ে পড়িম, বা কিছু লিখেছে আসাম পিয়ন সার্ভিস কমিশন, এইবিল একদম মানে মানে অদরকারী কিছু কথা লো পেলে লাগিয়ে আছে। এপিএসসির আর্হিতহে পরীক্ষাটির কথা কৈছে, অর্থাৎ প্রিলিমস মেন্স আর ইন্টারভিউ। এপিএসসিয়ে পেপার নাকাটে, এপিএসসির যা প্রশ্ন আহে সেইবিল নাহে, বা এপিএসসিয়ে পরীক্ষা কন্ডাক্ট নকরে। ওকে, এই খালি এপিএসসির যে পরীক্ষার প্যাটার্ন সেই প্যাটার্নটহে বড়ো করেছে। আগতে আপনাদের মেন্স আর ইন্টারভিউ দিছিল, এটা আর একটা আপনার লেভেল থাকবে পরীক্ষার প্রিলিমস হিসাবে। সো এই মানে কোবলে নাও যে এই জাস্টিফাইড হয়ে পরীক্ষার আগে আগে এই সলনি করেছে সে মানে কোবলে নাও, কিন্তু ওভারঅল যুক্ত বস্তু করেছে সেই ধরি লোক কথাটা তেনেকাহে আসে, বহুতে এই বস্তুটো বেলেগ ফাললে লো গেছে, তেন ধরনের কথা নয়। এই কমিশনেই কন্ডাক্ট করব, যে আপনার সিলেবাস আসে তেন ধরনের সিলেবাসতে আপনার হব, গ্রেড থ্রি গ্রেড ফোর ইমান আপনার বেশি টাফ হেরি নাহে। সো এই আপনার যে এপিএসসির পরীক্ষা হয় সেইবিল বহু বেলেগ বস্তু, সেইবিল কমিশনে কন্ডাক্ট করে সেইবিল বেলেগ বস্তু হয়। ওকে, আর যা এডুকেটর বা সেলফ ক্লেম এডুকেটর বলে মানে কোথাও এনেকা ধরনের যা ফটুয়া কথা কই পেলায় ভিডিও কিছু দিয়ে আছে, ভেরি ডিসগাস্টিং এইবিল আর দে, এইবিল মানে নিজেই লোক যদি পড়াই আসো বলে যদি কইছে এনেকা ধরনের ফটো আমি কারবারবিল করে নাথাকিব। মানে সেই পুনর্বার কইছো, সো এপিএসসির আর্হিতহে পরীক্ষা লো, মানে এই পুনর্বার কই আছো, প্রিলিমস হোক মেইনস হোক বা ইন্টারভিউ হোক, গ্রেড থ্রি গ্রেড ফোর যদি সিলেবাস থাকে সেই হিসাবে আহিব, জেনারেল সায়েন্সে থাকিব বা আপনার জেনারেল অ্যাওয়ারনেস যা আছে বা ইংলিশ আছে, ম্যাথস আছে, রিজনিং আছে, তেনেকা ধরনের বস্তুবিল আহিব, বেলেগ নাহে। সো এইখিনির ভিতরতে আপনার আহিব, খালি বস্তু এটাই যে এটা আর মানে পরীক্ষার স্টেজ এটা বাড়িব, এটা স্টেপ আপনাদের নিজের চাকরিটোরপা দূর হব। ওকে, সেইটাই মানে আর একটা হার্ডল আপনাদের পার হব লাগবে। সো সেইখিনিয়ে কথা, বাকি আপনার কম্পিউটারখিনির ক্ষেত্রে স্কিল টেস্ট থাকবে, সো কম্পিউটারটা এড়িয়ে নিদিব, কম্পিউটার ভাবিয়ে থাকবে, তো এনেকা ধরনের বস্তু। সো কিছু মানে আপডেট দেখি দেখি মানে উত্তিষ্ট লেগে গেছিল, এখানে কথাখিনি কম বলে ভাবিল। তো ইমানে থ্যাংক ইউ ভিডিওটা চাওয়ার কারণে, নতুন ভিডিও এটা লগ পাম আজিলে ইমানে।